হ্যালো ফ্রেন্ডস আজিজো আকৌ নতুন এটা ভিডিও লই আজ লগত আলোচনা কৰিম আসাম টাইপ ধুয়া ঘৰ এখনৰ প্লেনিং তাত কেনেকুৱা কেনকা লগোৱা হৈ আছে কিমান টকা খৰচ গৈ আছে তার সাইজ কিমান গুটেইখিনি এটো ভিডিঅত আমি আলোচনা কৰিম তো বলক ভিডিঅটো আৰম্ভ কৰো তো ভিডিওটা আৰম্ভ কৰাৰ আগত ৰিকুৱেষ্ট কৰিছো যোন যোন মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই প্লিজ চ্যানেলটা সাবস্ক্রাইব আৰু এনেকুৱা নতুন নতুন ধৰণৰ ভিডিও আপোনালোকে পাই থাকিব চক প্রথমতে মানে ঘরের সাইজটু কে নিছ যে আপনাদের ব্রেড দেখিছে এই হল টুয়েনটি টু ফিট এন্ড লেংথ যিটো আছে গোটেই ঘর লম্বাটো আছে টুয়েটি এইট ফিট চক গোটেই উইন্ডোখিনি উইন্ডোর যিটো ফ্রেম আছে গোট রেডিমেড আর সি সি বনয়া হয় তো এনেক গোটেখিন ধুন বনোয়া গোটেখিনিস প্রি ষেজ কনক্রিট হয় এই আগতে ঢালাই করা হয় তারপর এই তাৰপিছত চাওক এইটো হ'ল ফ্ৰণ্ট বাৰাণ্ডা এইটো ইয়াত বাৰাণ্ডাখন থাকিব তাৰপিছত লেফ্টত থাকিব আপোনাৰ লেট্ৰিন বাথৰুম এইখিনি পজিশ্যনত টয়লেট ব্লক থাকিব আৰু তাৰ ছাইডতে এইটো হ'ল এইটো হ'ল আপোনাৰ এটা বেডৰুম তাৰ তাৰ লগত আৰু এটা এইটো হ'ল বেডৰুম দুটা বেডৰুমে চৈধ্য বাই চৈধ্য চাইজ আৰু এইটো হ'ল কিচেন এইটো কিচেনটো বাৰাণ্ডাত প্লেচ কৰা হৈছে যাতে ৰুমৰ কোনো প্ৰব্লেম নহয় আগফালে ওপেন থাকিব ইচ্ছা করলে গোটেই ওয়ালটা যদি উঠাই দি এখিনি পজিশনত ডাইনিং পারিব তার ডাইনি গোটেখিন হল লৈকে কানেকশন থাকিব তো সব কিচেনটো তো স্পেস 8 ফিট বাই ন ফিট আছে বারণাখান ব্রেথ আছে 8 ফিট আর লেংথখন দিয়া হৈছে ন ফিট গোটেইখন ধুনীয়াকৈ প্লেচ কৰা হৈছে আপোনালোকে এইটো দেখিলে গম পাব এইটো ৰুমৰ ভিতৰত ইণ্টাৰনেল কানেকশ্যন দিয়া হৈছে এইটো হ'ল ইণ্টাৰনেল কানেকশ্যন দুটা বেডৰুমৰ মাজত যিটো ইণ্টাৰনেল কানেকশ্যন থাকিব এইটো কানেকশ্যন দিয়া হৈছে আৰু চৌকাতকেইটা দেখা পাইছে আপোনালোকে গোটেই আৰ চি চি ফ্ৰী ষ্টেজ কনক্ৰিট আগত ঢালাই কৰা কনক্ৰিট হয় তো ডিজাইনখিনি কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট চেকশ্যনত জনাব ডিজাইনবোৰ কেনেকুৱা লাগিছে চাওক এনেকৈ যদি আপোনালোকে উইণ্ড' ফ্ৰেমটো বনাই কিমান খৰচ পৰিব চাওক এইটো গোটেই উইণ্ড'টো বনাওঁতে আপোনাৰ ষোল্লশ টকা খৰচ গৈছে এইটো মানে ৰেডিমেড আপোনালোকৰ বজাৰত কিনিব পাব এইটো ষোল্লশ টকাকৈ লৈ ল'ব আপোনাৰ দাম আৰু ডোৰৰ যিটো ফ্ৰেম আছে এইটো পোন্ধৰশ টু ষোল্লশ এশ টকা আপ ডাউন থাকে এইটো উইণ্ড' আৰু ডোৰৰ মাজত ত' এইটো বেডৰুমত দেখিছে এইখন এখন আউটাৰ ড'ৰ মই বাহিৰৰ পৰা আপোনালোকক দেখাই দিম এইটো বাহিৰেদি কানেকশ্যন থাকিব পিছফালৰ পৰা এইটো সোমোৱাৰ ইণ্টাৰনেল কানেকশ্যন থাকিব আৰু গোটেই প্লেনিংটো দেখিছে দুটা বেডৰুম অকল তাত কিচেন থাকিব লেট্ৰিন বাথৰুম থাকিব গোটেইখিনি এটাচ থাকিব তো এনেকৈ আপোনালোকে বনালে বহুত কম খৰচত ঘৰটো বনোৱা হৈ যাব গোটেই তিনি ইঞ্চি ৱাল দেখিছে আপোনালোকে গোটেই তিনি ইঞ্চি ৱাল দিয়া হৈছে আৰু প্লিনটোত যিটো হাইট আছে প্লিন হাইটত আপোনালোকৰ গোটেই পাঁচ ইঞ্চি ৱাল দিয়া হৈছে আৰু চবফালে দেখিছে ওপৰত লিন্টেড দিয়া হৈছে তাৰ ওপৰত টপ লিন্টেড দিয়া হৈছে ওপৰত উডেন ষ্ট্ৰাকচাৰ ফ্ৰেম হ'ব ফিটিং হ'ব তাৰ ওপৰত জি আই চিত কালাৰ জি আই চিত ফিটিং হ'ব গোটেইখিনি বহুত ধুনীয়া দেখিব ঘৰটো গোটেই ফিনিচিং হৈ যোৱাৰ পিছত তো এনেকৈ আপোনালোকে ঘৰটো বনালে বহুত কম খৰচত ঘৰটো বনাই ল'ব পাৰিব আৰু ধুনীয়া দেখিব ঘৰটো ত' উইণ্ড'ৰ ওপৰত দেখিছে আপোনালোকে ধুনীয়াকৈ আপোনালোকৰ ভেণ্টিলেটৰ দিয়া হৈছে যাতে এয়াৰ চাৰ্কুলেশ্যন ভাল থাকে ৰুমবোৰ ঠাণ্ডা থাকে সেইকাৰণে ভেণ্টিলেটৰ প্ৰপাৰ ভেণ্টিলেটৰ আপোনালোকে ইউজ কৰিব নহ'লে ৰুমটো গৰম হোৱাৰ চাঞ্চটো বহুত বেছি থাকে আৰু কনষ্ট্ৰাকশ্যনৰ ক্ষেত্ৰত যিটো কৈছোঁ ঢালাইবোৰ আপোনালোকে বহুত ভালকৈ দিব প্ৰপাৰ প্ৰপৰশ্যনত দিব প্ৰপাৰ ঢালাই কৰিব এতিয়া চাওক বেকচাইডত অলপ মই দেখাই দিওঁ এইটো হ'ল বেক চাইডৰ পজিশ্যনটো উইণ্ড' দেখিছে আপোনালোকে আৰু দ'ৰ এটা আছে এইটো যিটো মই ভিতৰৰ পৰা দেখাইছিলোঁ এইটো দৌৰ দুটা ৰুম আছে ইয়াত দুটা ৰুমৰ ঘৰ হয় আৰু ফ্ৰণ্টত যিটো দেখালোঁ ফ্ৰণ্টত কিটচেন আৰু টয়লেট ব্লক থাকিব ইফালে লেফ্টত উইণ্ড' দিয়া হৈছে এইটো উইণ্ড' দুটা উইণ্ড' প্লেচ কৰা হৈছে এই ৰুমটো বহুত ধুনীয়া দেখিব বহুত ঠাণ্ডা থাকিব ৰুমখন দুটা ৰুমতে আপোনালোকৰ উইণ্ডো ছাফিচিয়েণ্ট আছে যাতে এয়াৰ চাৰ্কুলেশ্যন ভাল হয় আৰু ৰুমটো ঠাণ্ডা থাকে তাৰপিছত আপোনালোকক উইণ্ড' যিবোৰ ফ্ৰেম আপোনালোকক দেখালোঁ কেনেকৈ ফিটিং কৰিব চাওক ইয়াত যিবোৰ দেখিছে ফুটাবোৰ যিটো দেখিছে এইবোৰ ব্লেক টিপ লগাই বন্ধ কৰি দিয়া হৈছে যাতে এইটো পিছত টাৱাৰ বল যিবোৰ লগা হ'ব যাতে ধুনীয়াকৈ ফিটিং হয় এইবোৰ এইটো টেকনিকত আপোনালোকে ইউজ কৰিব পাৰে নহ'লে এইটো হয় কি এইটো কনক্ৰিটৰ ফ্ৰেম তো ইয়াত মছলা সোমাই এনেকুৱা টান হৈ যাব পিছত আপোনালোকৰ ফ্ৰেমটো বেয়া হৈ যাব সেইকাৰণে এইটো টেকনিক ইউজ কৰি আপোনালোকে প্লাষ্টাৰ কৰক ঢালাই কৰক যি কৰক এইটো মছলাটো ভিতৰত সোমাব নিদিব নহ'লে ফ্ৰেমটো পিছত এই মছলাখিনি ওলাওঁতে ফ্ৰেমটো ভাঙি যোৱাৰ চাঞ্চটো বহুত বেছি থাকে তো আৰু ইয়াৰ স্ক্ৰুটো লগোৱা মই অলপ দেখাই দিওঁ কেনেকৈ স্ক্ৰুটো ফিটিং কৰিব আপোনালোকে চাওক ইয়াত আপোনালোকে নিশ্চয় দেখা পাইছে উইণ্ড'টোত ৰ'ড লগোৱা হৈছে ৰ'ড আপোনালোকে লগাব পাৰে আৰু স্ক্ৰুকেইটা দেখিছে বহুত ডাঙৰ ডাঙৰ স্ক্ৰু লম্বাকৈ ৰখা হৈছে যাতে পিছত এইটো দুটা ইটাৰ মাজত যাতে ঢালাই কৰি দিব যাতে ফিক্স হৈ থাকে এই স্ক্ৰুকেইটা লগোৱা হৈছে হিংছ যিটো থাকিব আপোনালোকৰ হিংছটো ফিটিং কৰিবৰ কাৰণে যাতে বহুত ধুনীয়াকৈ ফিটিং হয় ত' এই ঘৰটো গোটেই কমপ্লিট হওঁতে আপোনালোকৰ খৰচ পৰিব ধৰক এতিয়ালৈকে যিমানখিনি কাম হৈছে ওৱান পইণ্ট এইট লাকচমান খৰচ গৈছে আৰু গোটেইখিনি ফিনিচিং হওঁতে ফ'ৰ পইণ্ট ফাইভ লাকচমান খৰচ যাব ইনক্লুডিং কালাৰ ৱাশ্বিং আৰু ইলেক্ট্ৰিফিকেশ্যন ত' আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টোৰ পৰা উপকৃত হ'ব আপোনালোকৰ অলপ অলপ ভিডিঅ'টো ভাল লাগিব যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেণ্টছ আৰু শ্বেয়াৰ কৰিব থেংক ইউ ছ' মাছ